দাদা চাকি লাগিছিল, এটা কাম কৰিবচোন, ডাঙৰ চাকি 1500 আৰু সৰু চাকি 10 দিব। ঠিক আছে, কিমান হ'ল? 100 অঁ ঠিক আছে। এইটো লোক কি হ'ল ভাইজান? নাই নাই, একো হোৱা নাই। নামাজ পঢ়া হাতেৰে বনোৱা চাকি কি দেৱালীত জ্বলাব নাপায় নেকি? তেনেকুৱা কোনো কথা নাই দাদা, এইটো লোক। কিন্তু দাদা এটা কথা সুধো, আপুনি এইটো কামেই বাছি ল'লে যে? এই কুমাৰশালখন মোৰ আবা জানো, ময়ো এইটো কামৰ বাহিৰে আৰু একো নিশিকিলোঁ, আৰু এইবোৰ বনোৱাও আল্লাৰ ইবাদত নহয় জানো।